প্ৰথম কথা হ'ল যে ডিব্ৰুগড় লোকসভা সমষ্টিটোত যোনে নুঠক 100% জিকিব আৰু আগতকৈ বেছি ভোটত জিকিব আৰু নৰেন্দ্ৰ ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বই তৃতীয়বাৰ আৰু নিশ্চয় ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে বহুত ধৰণৰ কথাও আহে এনেকুৱা নহয় আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ 5 বাৰ ইলেকশ্যন খেলিছোঁ 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ এবাৰ হাৰিছোঁ আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি আৰু নিশ্চয় আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তাসকল যথেষ্ট কষ্ট কৰিছে বহুত কাম হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিত তাৰ উদাহৰণ মোৰ পিছফালে থকা অফিচটোৱে প্ৰমাণ আজি 20 লাখ টকা দি আজি আমি ডিব্ৰুগড় সমষ্টিৰ টিংৰাই যিটো আমাৰ মণ্ডল বুলি কোৱা হয় তাৰ এটা সুন্দৰ এটা কাৰ্যালয় আজি আমি উদ্বোধন কৰিছোঁ প্ৰথম কথা হ'ল যে ডিব্ৰুগড় লোকসভা সমষ্টিটোত যোনে নুঠক 100% জিকিব আৰু আগতকৈ বেছি ভোটত জিকিব আৰু নৰেন্দ্ৰ ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বই তৃতীয়বাৰ আৰু নিশ্চয় ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে বহুত ধৰণৰ কথাও আহে এনেকুৱা নহয় আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ 5 বাৰ ইলেকশ্যন খেলিছোঁ 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ এবাৰ হাৰিছোঁ আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি আৰু নিশ্চয় আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তাসকল যথেষ্ট কষ্ট কৰিছে বহুত কাম হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিত তাৰ উদাহৰণ মোৰ পিছফালে থকা অফিচটোৱে প্ৰমাণ আজি 20 লাখ টকা দি আজি আমি ডিব্ৰুগড় সমষ্টিৰ টিংৰাই যিটো আমাৰ মণ্ডল বুলি কোৱা হয় তাৰ এটা সুন্দৰ এটা কাৰ্যালয় আজি আমি উদ্বোধন কৰিছোঁ প্ৰথম কথা হ'ল যে ডিব্ৰুগড় লোকসভা সমষ্টিটোত যোনে নুঠক 100% জিকিব আৰু আগতকৈ বেছি ভোটত জিকিব আৰু নৰেন্দ্ৰ ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বই তৃতীয়বাৰ আৰু নিশ্চয় ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে বহুত ধৰণৰ কথাও আহে এনেকুৱা নহয় আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ 5 বাৰ ইলেকশ্যন খেলিছোঁ 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ এবাৰ হাৰিছোঁ আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি আৰু নিশ্চয় আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তাসকল যথেষ্ট কষ্ট কৰিছে বহুত কাম হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিত তাৰ উদাহৰণ মোৰ পিছফালে থকা অফিচটোৱে প্ৰমাণ আজি 20 লাখ টকা দি আজি আমি ডিব্ৰুগড় সমষ্টিৰ টিংৰাই যিটো আমাৰ মণ্ডল বুলি কোৱা হয় তাৰ এটা সুন্দৰ এটা কাৰ্যালয় আজি আমি উদ্বোধন কৰিছোঁ।